চকুরে মাজতে সপোনে বাগরে উমানে জোকালে জীবন বরণিয়া কিমান রহনিয়া জোনাকিয়ে যাকে কবরে কি জানি মনের জোনুকা জোনাকে জোনাকে আঁধারে আঁধারে শিয়রি মোরা কাখে কবরে বারু মোরে কাহিনী উভতিলে চাও নিজকে বিচারি ঠিকনার গোলাপে পাহি হিসাবে একসেপ্ট করবলে মোক অল্প সময় লাগবে। এইখিনি সময় চাহ কাপ খাবলে বড় মন যায়, পিছে কি করবা? মায়াতো হওয়ার পর উঠাই নাই। আর দীপাক নো কিমান কামর কথা কবা? ঘর সকল কাম তো তাই করে। হব বাৰু দিয়ক, আজির পর তেন্তে এইটো সময় ময়ে আপনার চাহ কাপ দিব। মই তোমাক কৈছিলো নহয় এতিয়া তুমি অকলে খেলিব নালাগে, নতুন কইনা আহিছে, কইনার লগত খেলিবা। নতুন কইনায় কাম করে আছে, তুমি খেলিবলৈ মাতিলে আহিব। অয়ন তোমার মা আহি গল। কি মা আহি গল? অহ ভাত কি হল, মাথাতে চক্ষায় উঠে দিছে? নাই কোৱা একো। কথা কথা কচোন, কি ভাবি আছিলি? নাই ভাবা একো, তুমিও যে আৰু জানো পাই তইহে জানো। অয়ন কি হল তোমার, এনেকুৱা কৰিছা যে? তুমি মোৰ মা হব নোৱাৰা। মই তোমার মা হয়। আইতা তুমি তো কৈছা তুমি মোৰ মাক লগ কৰাই দিবা, এয়া তো মোৰ মা নহয়। আপুনি ঘৰ একমাত্র ছোৱালী ন, আৰু দাদা এজন আছে। মোৰ যদি ভণ্টি এজনী থকা হলে তেন্তে কথাই নাছিল। শকুন্তলাক মা বুলি মানি নলয় তেতিয়া কি হব? শংকৰ কলৈ যাও? অলপ লৈ যাওঁ, ভাগিভাগ খাই উঠিছহে, অকমান জিৰণি নল কিয়? কি কাম আছে বাহিৰত? মনটো ভাল নহয় মা, লগৰকেইটা চাগে তিনিআলিতে আছে, সিহঁতৰ লগত কথা পাতো। ঘৰ থাকিলে ভণ্টিলেহে মনত পৰি থাকিব। যাওঁ দিয়া, যা সোনকালে আহিবি। আপুনি কলে যে মই তিনিআলিৰ পৰা আহোঁগৈ? ও মোৰ চাইকেলটো তেন্তে? নালাগে নালাগে, মই পাৰিম দিয়ক, আপুনি যাওক। হ'বদে, লাষ্ট কৈছো যদি নালাগে আৰু। নাই নাই, তেনেকুৱা কথা নহয়, মানে নিৰ্মালীৰ ঘৰটো বেছি দূৰ নহয় যে, মই সেইকাৰণেহে কৈছিলো। জানো দে, বাৰু তই আহি থাক, মই গৈ থাকোঁ। ডেকা ল'ৰা এটাৰ চাইকেলত উঠিলে আমি গাঁৱৰ মানুহে কি বুলি ক'ব?
এক্সাম কেনেকুৱা হ'ল? ভাল হ'ল। গোটেই কমপ্লিট কৰিছাতো? মই ওৱান মাৰ্কো এৰা নাই কুৱেশ্যন পেপাৰত। হয় নেকি? গুড বয়। টিফিন ফিনিশ কৰিছা? অঁ। ঠিক আছে, মই জানিছিলো তোমাৰ এক্সাম ভাল হ'ব যে। এতিয়া তুমি ফ্ৰেছ হোৱা, তোমাৰ ফেভৰেট খানা বনিছে আজি দেই। কে মা, অ'কে, যোৱা ফ্ৰেছ হোৱা। বৰমাই প্ৰথমতে অৰাণ আৰু ভাৰ্গৱক ভাত দিব কৈছে, তাৰপিছতহে সকলোৰে কাৰণে বাঢ়িব কৈছে। হয় নেকি? অঁ, ভাৰ্গৱো পৰীক্ষা দি স্কুলৰ পৰা আহি পাইছে আৰু অৰাণৰ দাদাককে একোৱে নাখায়, গতিকে সিহঁত দুটাই খাই লওক, তাৰপাছত আমিবোৰে খাম। ঠিক আছে দিয়া, তুমি ভাৰ্গৱ আৰু অৰাণক মাতি দিয়া, তেতিয়ালৈকে মই ভাতটো বাঢ়ো। ঠিক আছে বৌ, যোৱা আহক। কথা এটা মনত পৰিছে, আপোনাৰ মনত আছেনে? এই মাজনী যে সৰু হৈ থাকোঁতে মই তাইক খং কৰিলে আপোনাৰ ওচৰ পাইছিলগে, কান্দি কান্দি যে আপোনাক কৈছিল এইজনী মা বেয়া, বেলেগ এজনী মা আনি দিয়া। আছে আছে, কিয় নাথাকিব, তাই ফিকুৰি ফিকুৰি মোৰ ওচৰ পাইছিলগৈ, আৰু অলপ পাছত সকলো পাহৰি তোমাৰ পাছে পাছে দৌৰি ফুৰিছিল। হেৰা, যিজনী ছোৱালীয়ে অনবৰতে মোৰ পাছে পাছে কাৰ চাৰ দৰে আচলত ধৰি ঘূৰি ফুৰিছে, সেইজনী ছোৱালী এতিয়া ইমান ডাঙৰ হ'ল। নিজৰ পেটৰ সন্তান নহ'লেও এতিয়া তাই এজনী মাক এতিয়াচোন, এটা ল'ৰাৰ মাক এতিয়া। মাজনী অৰণক নিজৰ ল'ৰা নিচিনাকৈ ডাঙৰ কৰিব, আপুনি চাব। পৰক আপোন কৰি ল'ব পৰা গুণটো মাজনী আছে। তুমি ঠিকেই কৈছা, অৰণটো আৰু আনৰ সন্তান নহয়, তাই গিৰিয়েকৰে সন্তান, বিনোদনৰ তেজ তাইৰ গাত আছে। মাজনী অৰণ্য কেতিয়াও এলাই ঠানি নকৰে, নিজৰ ল'ৰাৰ নিচিনাকৈ আদৰ যত্ন কৰি ডাঙৰ কৰিব, কিন্তু অৰণ্য বা মাজনীক মাত বুলি ভাবি ধৰিলে নহয়। তুমি কি ক'বলৈ বিচাৰিছা? অৰণ্যে নিজৰ মাকক পাহৰি মাজনীক বা নিজৰ মাক বুলি ভাবিব পাৰে নে নোৱাৰে, সেইটোহে মোৰ মহা চিন্তা হৈছে, বুজিছে? ভগৱানে নকৰো, সি যদি অৰণে শকুন্তলাক মাক বুলি ল'বই পৰা নাই, সি মাকৰ ঠাই মৰমী ছবিখনকে সজীৱ কৰি ৰাখিছে। কথা সেইটো, তাকেতো, আৰু শকুন্তলে কম কষ্ট পাইছেনে কচোন, তাই কিমান মৰমেৰে অৰণ্যৰ কাৰণে কিবা বনাইছিলে, ইতাই হাতে নাখাওঁ বুলি। অৰণ লোৱা ভাত খোৱা। মই নাখাওঁ। কিয়? তোমাৰ হাতলৈ খাবলৈ কি, তই মোৰ মা নেকি? খোৱাচোন। মই নাখাওঁ। চোৱাচোন, ভাৰ্গৱ দাদা ইমান ধুনীয়াকৈ খাইছে, তুমিও খোৱা লোৱা। নাখাওঁ আইতি, ইমান টেষ্টি হৈছে, খাই চোৱাচোন, তুমি মোৰ মাক মাতি দিয়া বা আইতাক মাতি দিয়া। মা, আপুনি ইয়াতে আছে, আপুনি অৰণক ভাতকেইটা খুৱাই দিব পাৰিব নেকি, সি মোৰ হাতেৰে খাবলৈ ইচ্ছা কৰা নাই, আপোনাৰ হাতেৰেহে খাব বোলে। হ'ব দিয়া, আপুনি খুৱাই দিয়কচোন, নহ'লে সি সুদা পেটেই থাকিব। তুমি যোৱা, মই খুৱাই দিম। অৰণ, ভালকৈ খাবা দেই, মাৰ হাতেৰে নাখালা।
মামা আজি কি হল জানা কি হল বেটা অয়নে আজি নতুন ঘড়ি হাতেরে ভাত নাখালে নহয় ভাত নাখালে কিয় কারণ খুড়ি বোলে তার মাক নহয় হয় নেকি তারপিছত তারপিছত সি আইতাক খুৱাই দিবলৈ ক'লে আচ্ছা বাৰু তুমি এটা কাম কৰাচোন দীপা বাই কি কৰিছে চাই আহোঁ যোন বুঢ়ীয়ে খবৰ দেখোন মানে আজি কি হল জানো অয়নে হব দিয়া তুমি যোৱা মই খুৱাই দিম অয়ন কি পিছত মই খুৱাই দিওঁতে সেই ভাতকেইটা খালে আচলতে অয়নে শকুন্তলাক মাক বুলি ল'বই পৰা নাই সি মাকৰ ঠাইত মৰমী ছবিখনকে সজীৱ কৰি ৰাখিছে তাকেতো আৰু শকুন্তলে কম কষ্ট পাইছেনে কচোন তাই কিমান মৰমেৰে অৰণ্যৰ কাৰণে কিবা বনাইছিলে সি তাইৰ হাতে নাখাওঁ বুলি ক'লে তুমি চিন্তা নকৰিবা অয়ন সৰু ল'ৰা অয়নে শকুন্তলাক মাক হিচাপে একচেপ্ট কৰিবলৈ অলপ সময় লাগিব কিন্তু তুমি চাই থাকা এদিন নহয় এদিন সি শকুন্তলাক মাকৰ স্থান দিব এদিন নহয় এদিন সি মা বুলি মানি ল'বই তাকেতো বোলা মই ভিতৰলৈ যাওঁ আপুনি শুলে নেকি মই মানে আপোনালৈ চাহকাপ লৈ আনিছিলোঁ তুমি চাহকাপ আনোতে ইমান দেৰি কৰিলা মোৰ টোপনি আহি গৈছে এতিয়া আৰু চাহ নাখাওঁ তুমি ইয়াৰ পৰা যোৱা মোক ডিষ্টাৰ্ব নকৰিবা কমলদা কি হল এনেকুৱা বহি আছে যে কিবা অসুখ বিসুখ হৈছে নেকি নাই নাই এনেহে বহি আছো পিছে কি নিবলৈ আহিলি ৰ'বচোন নিয়া মেলা পিছতো হ'ব কিন্তু ইমান ফূৰ্তি থকা মানুহজন এনেকৈ উদাস হৈ আছে যে এনে কথা এটা ভাবি আছিলো কি কথানো আমাৰ যে উদয়ন তাক মই বহুত দিন দেখা নাই এইফালে গ'লে মোৰ দোকানত নোসোমোৱাকৈ নাথাকে নহ'লে কমলদা বুলি ৰাস্তাৰ পৰা চিঞৰি হ'লেও মাতি থৈ যায় কিন্তু আজি বহুত দিন হ'ল তাৰ একো দেখা দেখিয়ে নাই অ' আছে চাগে ঘৰতে বা কিবা বেলেগ কামতো ব্যস্ত থাকিব পাৰে
আৰু গাঁৱৰ লৰা গাঁৱতে নাথাকে ন কত যাব সেইটো অৱশ্যে হয় কিন্তু তাৰ বিশেষ অসুবিধা নহ'লে মোৰ দোকানলৈ এপাক নমৰাকে নাথাকে তাৰ কিবা অসুবিধা হোৱা নাইতো হেৰি তই কি নিবলৈ আহিছিলি বল ভিতৰলৈ আহ আপোনালৈ চাহ আনিছিলোঁ এতিয়া কি চাহ বনাইছা একাপ ইমান তিতা যে তিতা অঁ কিন্তু মইতো হিচাপ মতেই চেনি দিছিলোঁ চাহত চেনি দিলে জানো তিতা হয় এতিয়া ৰৈ থাকিব নালাগে মোলৈ আৰু একাপ চাহ লৈ আহা হ'ব বাৰু নোযোৱা চেনি ঠিকেই আছিল কিন্তু কি কৰিবা তোমাক যে কামত খটুৱাবই লাগিব শকুন্তলা মই কৰিবলগীয়া কামখিনি অয়নে কৰি দিলে বাহ অয়ন বঢ়িয়া এনেকৈয়ে তুমি তোমাৰ মাহিমাৰ দুখৰ কাৰণ হৈ থাকিবা শকুন্তলা আকৌ চাহকাপ লৈ আহিব পাৰে মই শুই দিয়াই ভাল আপুনি শুলে নেকি মই মানে আপোনালৈ চাহকাপ লৈ আনিছিলোঁ তুমি চাহকাপ আনোতে ইমান দেৰি কৰিলা মোৰ টোপনি আহি গৈছিল এতিয়া আৰু চাহ নাখাওঁ তুমি ইয়াৰ পৰা যোৱা মোক ডিষ্টাৰ্ব নকৰিবা আৰু পাৰিলে লাইটটো অফ কৰি থৈ যাবাচোন